নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা ৰিহালৈ স্বাগতম জনাইছোঁ। মকৰ সংক্ৰান্তিৰ দিনা এই পাঁচটা বস্তুৰ যিকোনো এটা দান কৰিলে হাজাৰ গুণ পুণ্য লাভ হয় আৰু পাব অমিত ফল। বন্ধু বান্ধৱীসকল, পুহ মাহৰ সংক্ৰান্তিৰ দিনা সূৰ্য যেতিয়া এটা ৰাশিৰ পৰা আন এটা ৰাশিলৈ যায়, অৰ্থাৎ সূৰ্য যেতিয়া ধনু ৰাশি এৰি মকৰ ৰাশিত প্ৰৱেশ কৰে, এই সময়খিনিকে মকৰ সংক্ৰান্তি বুলি কোৱা হয়। এই দিনটো বহুত শুভ মনা যায়। এইদিনা দানৰ বহুত মহত্ব আছে। এই দিনত দান কৰিলে হাজাৰ গুণ ফল পোৱা যায়। মকৰ সংক্ৰান্তিৰ দিনা দান কৰিলে আপোনাৰ জীৱনৰ সমস্যাটো দূৰ হ'বই, লগতে আপোনাৰ যদি কোনো মনোকামনা আছে তেনেহ'লে সেয়াও অতি সোনকালে পূৰণ হ'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। ঘৰুৱা ৰিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি এতিয়া জানো আহক, শিৱ পুৰাণ অনুসৰি আমি কোনকেইটা বস্তু মকৰ সংক্ৰান্তিৰ দিনা দান কৰিব লাগে। এক নম্বৰতে তিল, তিল বিশেষকৈ ক'লা তিল। এই মকৰ সংক্ৰান্তিৰ দিনা দান কৰাটো শুভ বুলি কোৱা হয়। শিৱ পুৰাণ অনুসৰি তিল দান কৰিলে শনি দিশৰ পৰা মুক্তি পোৱাৰ লগতে ঘৰ তথা পৰিয়ালত সুখ সমৃদ্ধি বৃদ্ধি পায়। দুই নম্বৰতে নিমখ, নিমখ মকৰ সংক্ৰান্তিৰ দিনা দান কৰাটো শুভ বুলি কোৱা হয়। নিমখ খোৱাৰ লগতে দানৰ ক্ষেত্ৰত বিশেষ স্থান আছে। যিদৰে দীপাৱলীৰ ধনতেৰাছৰ দিনা ঘৰলৈ নিমখ অনাটো শুভ মনা যায়, ঠিক তেনেদৰে মকৰ সংক্ৰান্তিত নিমখ দান কৰিলে মা লক্ষ্মীৰ কৃপা লাভ কৰিব পাৰি আৰু নিমখ দানক শ্ৰেষ্ঠ দান বুলি কোৱা হয়। তিন নম্বৰতে বস্ত্ৰ, শিৱ পুৰাণ অনুসৰি মকৰ সংক্ৰান্তিৰ দিনা বস্ত্ৰ দান কৰিলে আয়ুস বৃদ্ধি হয়। কিন্তু এটা কথা মনত ৰাখিব, কোনো বিশেষ দিনত যদি বস্ত্ৰ দান কৰে তেনেহ'লে পুৰণা বস্ত্ৰ কেতিয়াও দান নকৰিব। পুৰণা বস্ত্ৰ দুখীয়াক দান কৰাটো খুবেই ভাল, যদিও মকৰ সংক্ৰান্তিৰ দিনা পুৰণা বস্তু দান নকৰিব। এইদিনা নিজৰ সাধ্য অনুসৰি নতুন বস্ত্ৰ দান কৰিব আৰু যদি পাৰে গৰম কাপোৰ দান কৰিব। ইয়াৰ ফলত ভগৱান শিৱৰ কৃপা লাভ কৰিব পাৰি। চাৰি নম্বৰতে ঘিউ, শিৱ পুৰাণ অনুসৰি মকৰ সংক্ৰান্তিত ঘিউ দান কৰিলে শাৰীৰিক কষ্টৰ পৰা মুক্তি পায়, সুস্বাস্থ্যৰ গৰাকী হ'ব পাৰি। সেয়েহে এইদিনা অৰ্থাৎ মকৰ সংক্ৰান্তিৰ দিনা আপোনাৰ সামৰ্থ্য অনুসৰি ঘিউ দান কৰিব। পাঁচ নম্বৰতে গুড়, গুড় বহু পূজাত ব্যৱহাৰ কৰা হয়, বিশেষকৈ ভগৱান গণেশৰ অতি প্ৰিয়। গুড় স্বাস্থ্যৰ কাৰণেও যথেষ্ট উপকাৰী। এনে সুস্বাদ মিঠা গুড় মকৰ সংক্ৰান্তিৰ দিনা দান কৰিলে আপোনাৰো সদায় সুস্বাদ ভোজন প্ৰাপ্তি হ'ব আৰু ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হ'ব। কিন্তু কেৱল প্ৰাপ্তিৰ কাৰণেই দান নকৰিব, দান সদায় শুদ্ধ মনেৰে আস্থাৰে কৰিব, তেতিয়াহে ইয়াৰ সম্পূৰ্ণ ফল পাব পাৰি। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।